প্ৰথমতে মই এনেকুৱা সাইজৰ বেঙেনা কেইটামান মই ভালদৰে ধুই ললোঁ আৰু বাকলি কেইটা মই গুচাই দিলোঁ। বাকলিখিনি ধুনীয়াকৈ মই গুচাই লৈছোঁ আৰু এতিয়া মই এনেদৰে বেঙেনাখিনি কাটি ল'ম। অলপ পাতল পাতলকৈ এনেকৈ কাটি ল'ম। এনেকুৱা সাইজত মই গোটেই বেঙেনাকেইটা কাটি ল'ম। এতিয়া গোটেইকেইটা বেঙেনা মই এনেদৰে কাটি ল'লোঁ। এয়া এনেকৈ পাতল পাতলকৈ মই কাটি ল'লোঁ। ঠাৰিডালো এনেকৈ আছে, এনেকৈ ধুনীয়াকৈ কাটি লৈছোঁ। এতিয়া মই ইয়াতে বেচন একাপ দিছোঁ ডাঙৰ কাপেৰে আৰু ইয়াতে দিম মই এতিয়া পিঁয়াজ, কটা পিঁয়াজ এয়া মিহি মিহি কৰি কাটি ৰাখিছিলোঁ আৰু কেঁচা জলকীয়া দিছোঁ। নিমখ মই সোৱাদ অনুসৰি দিছোঁ। এইখিনি মিট মছলাও মই অলপ দি দিছোঁ আৰু প্ৰয়োজন মতে হালধি মই দি লৈছোঁ আৰু এইখিনি মই ভালদৰে মিহলি কৰি ল'ম। ভালদৰে মই মিহলি কৰি ল'লোঁ গোটেই মিশ্ৰণখিনি আৰু এতিয়া মই ইয়াতে পানী ঢালি পেলাই পানী দি পেলাই অলপমান এটা অলপ পেষ্ট বনাই ল'ম। কেৰাহীখনত মই তেল গৰম কৰিলোঁ আৰু এয়া বেঙেনাকেইটা এনেদৰে পেষ্টত লগাই লগাই এতিয়া মই ফ্ৰাই কৰিম। অকণমান মই এতিয়া গেছটো কমাই ল'লোঁ। ঠিক তেনেদৰে মই গোটেইকেইটা বেঙেনাতে এনেদৰে লগাই ল'ম। মোৰ হৈ গৈছে। তেনেদৰে মই আৰু এইকেইটাও এনেদৰে ফ্ৰাই কৰি যাম। এয়া আমাৰ ক্ৰিস্পি বেঙেনা ফ্ৰাই ৰেডি হৈ গ'ল। যদি আপোনালোকে বনাই খাই চোৱা নাই, এবাৰ বনাই খাই চাবচোন, বহুত ভাল লাগে এনেদৰে